পোনপ্ৰথমে বঙাইগাঁও আৰক্ষীৰ তৰফৰ পৰা সকলো বঙাইগাঁওবাসী ৰাইজক আৰু অসমবাসীকে নহয় গোটেই ভাৰতবৰ্ষৰ ৰাইজক আমি শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ। আৰু তাৰ লগতে আমি আমাৰ ফালৰ পৰা এটা ছিকিউৰিটি প্লেন বা ট্ৰাফিকৰ যিটো যাতায়াতৰ যান বাহনৰ ব্যৱস্থাৰ প্লেন সেইখিনি আপোনালোকৰ আগত ৰাখিম। তাৰ আগতে ছিকিউৰিটি পইণ্টছ কিছুমান আপোনালোকক সংবাদ মাধ্যমৰ দ্বাৰাই জনাব খুজিছোঁ সকলো পূজা কমিটি আয়োজকক হওক বা ৰাইজ যোনখিনি পূজা উপভোগ কৰিবলৈ ওলাই আহিব। প্ৰথম কথা হৈছে মহিলা পুৰুষৰ বেলেগ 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 এণ্ট্ৰি এক্সিট কৰিবলৈ দিয়া হৈছে পূজা কমিটিক। তাৰ লগতে এটা কথা সকলোৰে জ্ঞানৰ কাৰণে কৈ থওঁ যে চি চি টি ভি ছাৰ্ভেলেঞ্চ প্ৰত্যেকটো পূজা কমিটিত থাকিব, গতিকে কিবা থাকিলেও চি চি টি ভি দি কভাৰ হ'ব। তৃতীয় হৈছে ছিকিউৰিটি ফালৰ পৰা যিমানখিনি আমি আৰক্ষীয়ে যিমান আমি পাৰোঁ টু দ্য বেষ্ট অফ আৰ কেপাবিলিটি এণ্ড কেপাচিটি আমি আৰক্ষী নিয়োগ কৰি পেলাই এণ্টায়াৰ ছাউণ্ড প্ৰুফ বা ছিকিউৰিটি প্ৰুফ আমি কৰিব চেষ্টা ৰাখিম। আৰু বিশেষকৈ দেখা যায় যে যিহেতু বঙাইগাঁও টাউনখন স্পেচিয়েলি বঙাইগাঁও টাউনখন খুব নেৰ' হয় ৰাস্তাকেইটা, নেৰ'ৰ বাবে আমাৰ ট্ৰেফিকৰ প্লেন এটা আমি তৈয়াৰ কৰি উলিয়াইছোঁ আৰু আশা ৰাখোঁ এই প্লেনখনৰ মতে ৰাইজেও যাতে আমাক সহযোগ কৰে। যিধৰণে প্লেনখন আছে এক্সিকিউশ্যনটো আমি কৰিব চেষ্টা কৰিম, কিন্তু ৰাইজৰ সহযোগিতা আৰু তেওঁলোকৰ যিটো বুজা পৰা গোটেইখিনি আমাৰ লগত লাগিব আৰু নিশ্চয় তেওঁলোকে আগবঢ়াব। এইখিনিকে ৰাখি মই স্পেচিফিক যিটো প্লেন হয় ট্ৰেফিক প্লেনটো আমাৰ অ চি বঙাইগাঁও আছে অজয় সাহা, তেওঁ আপোনালোকৰ আগত দাঙি ধৰিব। মই সকলোকে মোৰ ফালৰ পৰা শাৰদীয়া দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু ইতিমধ্যে মেডামে কৈছে আমাৰ ছিকিউৰিটি প্লেনখিনি, তাৰ লগতে ট্ৰাফিকৰ যিটো ৰোড প্লেন আছে আমি যিটো তৈয়াৰ কৰি ওলাইছোঁ সেইখিনি মই মানে গাই গৈছোঁ। আমি ৰাতিপুৱা 9টাৰ পৰা ৰাতি 12টালৈকে হেভি যিবিলাক ভেহিকেল আছে ট্ৰাক হওক ট্ৰেইলাৰ হওক এইবিলাকৰ এণ্ট্ৰি বঙাইগাঁও টাউনত মানে বন্ধ ৰাখিছোঁ। দিনৰ 2টা বজাৰ পৰা ৰাতি 12টালৈকে মালবাহী কোনো ধৰণৰ গাড়ী চলাচল মানে বন্ধ থাকিব, সকলো ধৰণৰ মালবাহী গাড়ী চলাচল বন্ধ থাকিব। তাৰপিছত বাছ যিখিনি টাউনলৈ আহে, 2টা পইণ্ট আছে আমাৰ পপুলাৰ বাছ ষ্টেণ্ড আৰু বৰপৰা বাছ ষ্টেণ্ড, তাৰ ভিতৰত বাছৰ চলাচল বন্ধ থাকিব। তাৰ লগতে আমি 2টা ৰোড বনাইছোঁ, এটা কমাৰ্চিয়েল ভেহিকেলৰ কাৰণে আৰু প্ৰাইভেট ভেহিকেলৰ কাৰণে। বিশেষকৈ কমাৰ্চিয়েল ভেহিকেল যেতিয়া আমাৰ চাপাগুৰি ফালৰ পৰা সোমাই আহিব তেতিয়া কমাৰ্চিয়েল ভেহিকেলখিনি ৰোলিং মিল হৈ গুৰু নানক নগৰ হৈ মেনন স্কুল দি ওলাই দোলাইগাঁও হৈ মটৰগাড্ডা হৈ আকৌ ইক' পাৰ্ক দি ওলাই আহি আইচ ফেক্টৰী দি আহি পাগলা স্থান হৈ মায়াপুৰী বাটামৰ ডি চি অফিচ এ জি পি অফিচ দি ওলাই আকৌ সেইফালে যাব খুজিলে তেওঁলোকে বেম্বু মাৰ্কেট বাকাৰীভিটা মহাবীৰ স্থান হৈ নতুনপাৰা হৈ যাব পাৰিব, নতুনপাৰা হৈ তেওঁলোকে কুকুৰমাৰী অভিমুখে যাব পাৰিব। আৰু প্ৰাইভেট ভেহিকেলৰ ক্ষেত্ৰতো আমাৰ 2টা অপশ্যন আছে, এটা ছেম ৰুট আছে গুৰু নানক হৈ মেনন স্কুল হৈ দোলাইগাঁও হৈ তেনেকৈ আইচ ফেক্টৰী হৈ ওলাই আহি পাগলাস্থান পা আহিব পাৰিব, লগতে ৰোলিং মিলৰ পৰা ডাইৰেক্ট পাগলাস্থানো আহিব পাৰিব। প্ৰাইভেট ভেহিকেলখিনিৰ কাৰণে য'ত য'ত আমি ন' এণ্ট্ৰি পইণ্ট ৰাখিছোঁ সেইটো চবে মানিব লাগিব। কমাৰ্চিয়েলৰ ক্ষেত্ৰত অলপ বেলেগ আছে আৰু প্ৰাইভেটৰ ক্ষেত্ৰত অলপ ডিফাৰেঞ্চ আছে, যিটোৰ কাৰণে আমি এটা মেপ উলিয়াই দিছোঁ আৰু মেপত আমি ইণ্ডিকেট কৰি দিছোঁ। মেপত থাকিব আমাৰ গ্ৰীণ কালাৰ দি মানে কাৰ্ক মাৰ্ক কৰা আছে, তাত আমাৰ প্ৰাইভেট ভেহিকেলখিনি ইণ্ডিকেট কৰিব, আৰু ব্লু কালাৰ দিয়া আছে এইটো ব্লু কালাৰৰ যিটো কাৰ আছে এইটো কমাৰ্চিয়েল ভেহিকেলখিনি ইণ্ডিকেট কৰিব। কমাৰ্চিয়েল ভেহিকেল মানে আপোনাৰ যিখিনি টেম্পু মেজিক যাত্ৰী পৰিবাহী যিবিলাক মানে ভেহিকেল হ'ব। তাৰপিছত কিছুমান ন' এণ্ট্ৰি আছে, কিছুমান য'ত য'ত পূজা আছে সেইখিনিও আমি ডাইৰেক্ট মানে ইয়াতে মানে ইণ্ডিকেট কৰি দিছোঁ মেপত ক'ত ক'ত পূজা আছে। বিশেষকৈ ছিলভাৰ জুবলি 2টাকো আমি ইণ্ডিকেট কৰিছোঁ। আৰু লগতে পাৰ্কিং যাতে য'ত মানুহে পাৰ্কিং কৰিব যাতে তেওঁ এনেকুৱাকৈ পাৰ্কিং কৰে যাতে তেওঁৰো অসুবিধা নহয় বাকী কাৰো অসুবিধা নহয় তেনেকুৱাকৈ যাতে পাৰ্কিং কৰে। আৰু
সবে যদি এই নিয়মখিনি মানি চলে তেতিয়াহলে আমি ভাবো যে স্মুথলি আমার ট্রাফিকটো চলি থাকিব পূজার সময়ত। আর দশমীর দিনা আমি রাতিপুৱা 10 বজাৰ পৰা ৰাতি 10 বজালৈকে সকলো ধরনের সরু মালবাহী গাড়ির চলাচলটো বন্ধ রাখিছো। ইমানে আমার ট্রাফিক প্ল্যান। ডেফিনেটলি গোটেই আপোনালোকৰ যিখিনি প্ৰশ্ন আছে মেইনলি আমিতো ট্ৰাফিক প্লেনটো দিলোঁ আৰু সেইমতে যিটো টু দ্য বেষ্ট অফ আৰ কেপাচিটি এণ্ড কেপেবিলিটি আমি আৰক্ষী দিম, ট্ৰাফিকৰো দিম, কিন্তু জেনেৰেল আৰক্ষীও দিম। আৰু তাৰ লগতে যিকেইটা পুলিচ কণ্ট্ৰল ৰুম, পুলিচ কণ্ট্ৰল ৰুমৰ ফোন নম্বৰ তথা যিখিনি আমাৰ অফিচাৰ্ছৰ ফোন নম্বৰ OCIC পৰা লৈ যিখিনি ছিনিয়ৰ অফিচাৰ্ছলৈকে ফোন নম্বৰ, গোটেই ফোন নম্বৰখিনি প্ৰত্যেক পূজা কমিটিৰ তাতো আনি দিয়া হ'ব। গতিকে কিবা অসুবিধাৰ সন্মুখীন হ'লে সেই কণ্টেক্ট নম্বৰত আমাক কণ্টেক্ট কৰিলে নিশ্চয় পাব আৰু বাকী আমাৰ গোটেই ডিপ্লয়মেণ্টটো ভালকৈ যাব। উই আৰ প্ৰিপেয়াৰ্ড। টোটেল যিখিনি আমি দেখিছোঁ ইনক্লুডিং পূজা হওক বা আপোনাৰ ট্ৰাফিক প্লেন হওক, আমাৰ মোৰ দেন 150 আমি টাৰ্গেট কৰি আছোঁ ডিপ্লয়মেণ্টৰ।